নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, বুধবাৰে সন্ধিয়া সময়ত কৰক কেইটামান চাউলেৰে। এই উপায় সকলো ৰোগ ব্যাধি দূৰ হৈ যাব, লগতে দৰিদ্ৰতাও দূৰ হয়। তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, চাউল হৈছে হিন্দু দেৱ দেৱী পূজাত ব্যৱহাৰ কৰা অতি গুৰুত্বপূৰ্ণ দ্ৰব্য। চাউলক মা লক্ষ্মীৰ ৰূপ বুলি মনা হয়। সেয়েহে যদি এই উপায়টি বুধবাৰে কৰিব পাৰে, তেন্তে সকলো ৰোগ ব্যাধি আঁতৰি যায়, লগতে দৰিদ্ৰতা দূৰ হয়। বন্ধু বান্ধৱীসকল, বুধবাৰ দিনটি গণেশ বাবাৰ দিন হিচাপে মনা হয়। এই দিনটিত গণেশ বাবাক সন্তুষ্ট কৰিবলৈ বহুলোকে বিভিন্ন উপায় আদি কৰি থাকে। গণেশ বাবা হৈছে সিদ্ধিদাতা, বাধা বিঘিনি নাশ কৰোতা। সকলোৰে পূজাৰ আগতেই গণেশ বাবাৰ পূজা প্ৰথমেই কৰা হয়। এই উপায়টি সন্ধিয়া সময়ত কৰিব লাগে। সন্ধিয়া স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি একমুঠি চাউল ভালদৰে ধুই ল'ব। এইটো মনত ৰাখিব যাতে চাউলখিনি ভঙা নাথাকে, নহ'লে কামত নাহিব পাৰে। চাউলখিনি গণেশ বাবাৰ ওচৰত ৰাখি এগচি শুদ্ধ প্ৰদীপ প্ৰজ্বলিত কৰিব আৰু গণেশ বাবাৰ ভোগ নিবেদন কৰিব আৰু কপালত সেন্দুৰৰ তিলক লগাব আৰু তিনিবাৰ গণেশ বাবাৰ চৰণত সেই চাউল নিবেদন কৰিব আৰু লগতে এই মন্ত্ৰটি 108 বাৰ জপ কৰিব। ঔম গং গণপত্যে নমঃ। যদি 108 বাৰ নোৱাৰে, তেন্তে 21 বাৰ হ'লেও এই মন্ত্ৰটি জপ কৰিব। এনে কৰিলে আপোনাৰ সকলো দুখ কষ্ট সমস্যা আদি দূৰ হৈ যাব আৰু গণেশ বাবাক আগবঢ়োৱা সেই চাউলকেইটা আপুনি ঘৰত ৰখা চাউলৰ লগত মিলাই ৰাখিব। ইয়াৰ দ্বাৰা গণেশ বাবাৰ অশেষ কৃপা লাভ হয়, লগতে সেইখন ঘৰত কোনোদিন